স্বপ্নৰ মূৰৰ। গুৱাহাটীৰ পৰা ধৰ্মনগৰ যাতায়াত কৰা ৰাস্তাত এনেকুৱা এটা ব্ৰেকডাউন চাবলৈ পাই মনটো বৰ গভীৰ হৈ উঠিল। মই 12 তাৰিখ সন্ধিয়া নহয় গধূলি 4:30 বাছত উঠিলোঁ। ৰাতি 2 বজাত বাছ ৰৈ গ'ল হাৰাংগা যাওঁ পাহাৰত। লামডিঙত খোৱা দোৱা কৰাৰ পিছত হাৰাংগা যাওঁ গাড়ীখন ৰৈ গ'ল। ৰাতি 2 বজাত আৰু উঠি চাবলৈ যাবলৈ মোৰ মন নগ'ল। গৈ আছে দোকান গৈ আছে। ৰাতিপুৱা 8:30 বজাত মই বাহিৰত ওলালোঁ। ওলাই আগবাঢ়ি গৈ থাকিলোঁ। কি হৈছে আচলতে কি হৈছে চাবলৈ সকলোৱে কৈ আছে যে কিবা গাড়ীৰ ব্ৰেকডাউন হৈছে, গাড়ী ৰাস্তা বন্ধ কৰি দিছে। কোন গাড়ী কেনেকুৱা গাড়ী চাবলৈ মই ওলাই গ'লোঁ। দেখা পালোঁ যে 3টা ট্ৰেইলাৰ, মানে ট্ৰেইলাৰ মানে হ'ল আপোনাৰ মানে ওই আগৰ ফালে বডি থাকে আৰু পিছফালে ৰোড কেৰি কৰে। তো 2খন ট্ৰেইলাৰ মই পাৰ কৰিলোঁ। তাৰপিছত দেখা পালোঁ যে ট্ৰেইলাৰখন টাৰ্ণিং ল'বলৈ যোৱাতে সোঁফালে টায়াৰ এখন পাহাৰৰ তলত দাবি আছে আৰু বাওঁফালৰ টায়াৰ খহি নোহোৱা হৈ গৈছে, যিটো আপোনাৰ নালাত পৰি আছে। ৰাস্তা পূৰা ব্লকেজ দেখা পাই মই ভাবিলোঁ যে হয়তো এতিয়া ৰাস্তা সৰু ওৱান ৱে ৰাস্তা, সিফালৰ পৰাও গাড়ী আহি আছে, ইফালৰ পৰাও গাড়ী গৈ আছে। এতিয়াতো আপোনাৰতো যোৱাৰতো ৰাস্তা বন্ধ হৈ যোৱাৰ পিছত এতিয়া কোনফালে গাড়ীটো ওলাই যাব আৰু চাইটো মোৰ মনটো বৰ বেয়া লাগি গ'ল। এতিয়া মই কেনেকৈ ওলাই যাওঁ ধৰ্মনগৰলৈ, যিটো গাড়ী 5টা বজাত ধৰ্মনগৰ পোৱাৰ কথা আৰু এতিয়া আপোনাৰ 10টা বাজিবলৈ 10 মিনিট আছে। সেনেকুৱা মুহূৰ্তত মই এতিয়া কি ক'ম আৰু, মানে কেনেকুৱা পৰিস্থিতিৰ সন্মুখীন হ'লোঁ এইটো আপোনালোকে বুজি পাওক যে মোৰ লগত না পানী এবটল আছে না খোৱাৰ বস্তু আছে আৰু এনেকুৱা পৰিস্থিতিত মই ফচি আছোঁ। আৰু এইফালে চালোঁ যে ট্ৰাকখন একেবাৰে ব্ৰেকডাউন হৈ পৰি আছে। এতিয়া না সিফালৰ গাড়ী আহিব পাৰে না ইফালৰ গাড়ী যাব পাৰে। এনেকুৱা অৱস্থাত চাওক ভাবিবলৈ একো নাই। চাওক ময়ে অকলে নহয়, ইমানখন গাড়ীৰ পেছেঞ্জাৰ সকলো আমি একেই ভুক্তভোগী হৈ পৰি আছোঁ। কেনেকুৱা ধৰণৰ পৰিস্থিতিত সন্মুখীন হৈছোঁ এইটো ভগৱান জানে আৰু ময়ে জানো। চালোঁ যে টায়াৰৰ চাকা নোহোৱা হৈ গৈছে, কিন্তু কি ধৰণৰ কথা মই একো ধৰিব পৰা নাই। যি নহওক ওচৰলৈ চাপি গ'লোঁ, চালোঁ এতিয়া কি কৰা যায় একোতো বুজি পোৱা নাই। কিন্তু দেখা পালোঁ পুলিচ কেইজনমান আছে, তেখেতলোকে মানে ব্যৱস্থা কিবা এটা কৰাৰ কথা ক'লে আৰু, মানে যে JCB আহিব দুইফালৰ পৰা আৰু কিবাকৈ আমাক মানে চাইড কৰি পাৰ কৰাই দিব আৰু, মানে সেনেকৈ ক'লে আৰু। মানে এতিয়া সিহঁতৰ ভৰসাতে আমি আছোঁ আৰু চাই আছোঁ যে কি ধৰণৰ আমি ওলাই যাব পাৰোঁ। ট্ৰাকৰ হেণ্ডিমেন ড্ৰাইভাৰ দুইজনে লুপ্ত হৈ আছে, মানে বিলুপ্ত হৈ আছে, দেখা নোপোৱা হৈ আছে। পুলিচক দেখা পাই ইহঁতেও আহিল আগবাঢ়ি, নহ'লেতো গাড়ী চিজ কৰি দিব, যি কাৰণত ইহঁতে আহিলে। অহাৰ পিছত আপোনাৰ মানে কি কয় আপোনাৰ এই লকবোৰ খুলিব ধৰিলে, এই যিটো ৰোড কেৰি কৰি আছিলে সেই ৰোডৰ লকবোৰ খুলিবলৈ ধৰিলে আৰু খুলি আপোনাৰ মানে কি এইবোৰ JCB দি আনলোড কৰাব বুলি পুলিচে ইহঁতক আশ্বাসন দিলে আৰু যি কাৰণে ইহঁতে লকবোৰ খুলিবলৈ ধৰিলে। আৰু লগবোৰ খোৰাৰ পিছত আপোনাৰ JCB আহিব। JCB এতিয়া কেনেকৈ আহিব সেইটোও মই ভাবি পোৱা নাই, কাৰণ দুইফালে খুব ব্লকেজ লাগি আছে আৰু ৰাস্তাৰ যে মানে অকণো জেগা খালী নাই যিফালেদি আপোনাৰ JCB আহিব পাৰে আৰু সোমাব পাৰে বা এইবোৰক আনলোড কৰিব পাৰে। তো চালোঁ যে নাই ঠিক আছে, JCBয়ে কিবাকৈ এইটো আনলোড কৰি দিলে। মই গাড়ীত উভতি আহি বহিলোঁ যে চাওঁ যাওঁ আৰু মানে কিবাকৈ আৰু মানে যেন ধৰ্মনগৰ পাওঁ। চালোঁ আৰু মানে যে আপোনাৰ মানে ৰোডবোৰ এটা এটাকৈ ইহঁতে আনলোড কৰিলে JCBয়ে আৰু পেলালে। তো
কাখত পেলাই দিলে আৰু পেলাই পিনে গাড়ীটো সাইড কৰি কিবাকে ঠলে আৰু মানে যে আমি যেন মানে যাত্ৰা কৰা মানুহবোৰ যেন কিবাকে যাব পাৰে আৰু মই লাইভত দিছিলোঁ ফেচবুক লাইভত দিছোঁ যে মানে কেনেকৈ আনলোড হ'ল মই তাৰে দিলোঁ ঠিক আছে গাড়ী চলিলে গাড়ীত মই বহিলোঁ আৰু আপোনাৰ যাত্ৰাটো আৰম্ভ কৰিলোঁ আৰু মানে কিবাকে তো যাবলৈ ধৰিলোঁ এই দুটা ট্ৰেইলাৰ যিটো আগ মানে তিনিটা ট্ৰেইলাৰৰ পিছত মানে তিনিটা ট্ৰেইল মানে প্ৰথম ট্ৰেইলাৰ তাৰপিছত দুটা ট্ৰেইলাৰ আছিলে আৰু মানে ৰোড লৈ থকা সিহঁতক কিবাকে জে চি বি দি অলপমান কাষত লগাই দিলে আৰু আৰু মই আগবাঢ়ি গ'লোঁ দুটা ট্ৰেইলাৰ এইটো পাৰ কৰিলোঁ আৰু আগৰ ট্ৰেইলাৰটোক ৰাইট ছাইডে সিহঁতে মানে থলে আৰু মানে তাৰপিছত আকৌ মাজতে বহুত সময় ৰখিব লগা হ'ল আৰু ৰখাৰ কাৰণ হ'ল যে কণ্টেইনাৰ ট্ৰাক এটা মানে পালটি খাই গৈছিলে যিটো কাৰণে আকৌ ৰখিব লগা হ'ল তো কণ্টেইনাৰ ট্ৰাকৰো এইখিনি মই দেখুওৱা নাই ভিডিঅ'খনত কিন্তু চাম এতিয়া কণ্টেইনাৰ ট্ৰাকটো মানে কেনেকুৱা ধৰণৰ পাল্টি খালে আৰু কি ধৰণৰ সিহঁতৰ মালটো আনলোড কৰি পিনে কাষত লগালে আৰু আমি গৈ থাকিলে দেখা পাব আৰু মানে মই বাছৰ পৰা চাই আছিলোঁ মাজতে বাছ ৰখিছিলে এইখিনি সময়ত মই ভিডিঅ' নকৰিলোঁ গৈ আছিলোঁ গৈ থকাতে আপোনাৰ মানে এই কি কয় এটা কণ্টেইনাৰ ট্ৰাক আছিলে তাৰ মালটো কিবাকে বাহিৰত ওলাই পিনে কাষত লগাই থ'লে আৰু তো ঠিক আছে মই গৈ আছোঁ আপোনালোকে দেখা পাব এতিয়া যে কণ্টেইনাৰ ট্ৰাকটো কেনেকৈ মানে ছাইড কৰাই থৈছে মই সেনেকৈ গৈ আছিলোঁ আৰু মানে গৈ থকাৰ অৱস্থাতে মই ভিডিঅ'টো শ্বুট কৰিছোঁ আৰু আপোনালোকে দেখা পাব এতিয়া যে কি ধৰণৰ কণ্টেইনাৰ ট্ৰাকটো দিছে আৰু ৰাস্তাটো চাওক কি ভয়াৱহ ৰাস্তা যি ৰাস্তাৰে আহিব লগা হৈছে আৰু মেঘালয় ৰাস্তা বন্ধ পোৱাৰ কাৰণে এইটো হ'ল কণ্টেইনাৰ ট্ৰাকটো যি ট্ৰাকটো কিবাকে কাষত লগাই থৈছে জে চি বি দি আমি সেনেকৈ মই পাৰ হ'লোঁ আৰু সেইখিনি সময় মুহূৰ্তত পাৰ হৈ গৈ থকাতে আপোনাৰ চাওক কণ্টেইনাৰ ট্ৰাকটো পূৰা মালটো আনলোড কৰি পিনে ট্ৰাকটো কাষত লগাই থৈছে আৰু আপোনাৰ বাওঁফালে ট্ৰাকটো লগাই থৈছে পূৰা গোটেই ট্ৰাকটো চেপেটা হৈ গৈছে চেপেটা হোৱাৰ কাৰণটো হ'ল যে মালটো আনলোড কৰাৰ কাৰণে ট্ৰাকটো ভাঙি জে চি বিৰে অৱশেষত গাড়ীখনৰ এক্সেলে ভাঙি গ'ল যিখন গাড়ীত মই আহি আছিলোঁ আৰু এক্সেলটো ভঙাৰ পিছত আকৌ গেৰেজ এটাত ৰখাই পিনে দুই তিনি ঘণ্টা সময় লাগিলে এক্সেল চেঞ্জ কৰিলে আৰু তাৰপিছত আমাৰ আকৌ জাৰ্ণি আৰম্ভ হ'ল আৰু আহি পোৱাতে পোৱাতে প্ৰায় বাৰ ঘণ্টাৰ জাৰ্ণি 27 ঘণ্টা লাগিলে আৰু ধৰ্মনগৰত আহি পালোঁ অৱশেষত কিন্তু এইচাপ মই এইখন গাড়ীতে জাৰ্ণি কৰিলোঁ চাই লওক।